ঐতিহাসিক অসম আন্দোলনৰ ফসল অসম চুক্তি আৰু এই অসম চুক্তি এতিয়া এটা ফুটবল এফালে যদি খেলে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে আৰু আনফালে খেলে অসম চৰকাৰে তেন্তে আসুৰ ভূমিকা কি ৰেফাৰী নে কাৰোবাৰ সমৰ্থক এয়া আমাৰ কথা নহয় এয়া এপিচিচিৰ সভাপতি ভূপেন বৰাৰ মন্তব্য এটা ফুটবল বনাইছে অসম চুক্তিক হিমন্ত বিশ্বকৰ্মা ডাঙৰীয়া অসম চুক্তিত দেশৰ প্ৰধানমন্ত্ৰীয়ে চহী কৰিছিলে ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাই চহী কৰিছিলে গণসংগ্ৰাম পৰিষদে চহী কৰিছিলে আৰু সিদ্ধান্ত কি আছিল অসম চুক্তি ৰূপায়ণ কৰিবৰ কাৰণেতো হিতেশ শইকীয়া ডাঙৰীয়াই পদত্যাগ কৰিছিলে অসম চুক্তি ৰূপায়ণ কৰিবৰ কাৰণে এ জি পিক ক্ষমতালৈ আহিবৰ কাৰণে পথ প্ৰশস্ত কৰি দিয়া হৈছিলে অৰ্থটো কি এটা ফুটবল বনাইছে অসম চুক্তিক হিমন্ত বিশ্বকৰ্মা ডাঙৰীয়াই হিমন্ত বিশ্বকৰ্মা ডাঙৰীয়াই অসম চুক্তিক ফুটবল বনাইছে এইফালৰ পৰা মাৰি দিয়ে অমিত শ্বাহলৈ সেইফালৰ পৰা অমিত শ্বাহে মাৰি দিয়ে হিমন্ত বিশ্বকৰ্মালৈ আৰু হুচেল লৈ পেলাই চকুমুদি বহি আছে সদৌখন ছাত্ৰখন এয়া এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মন্তব্য অসম চুক্তিক লৈ অসম চুক্তি সঁচাকৈ এতিয়া বুমেৰাং হবলৈ গৈ আছে নেকি যি অসম চুক্তি 855 গৰাকী শ্বহীদৰ ৰক্তৰঞ্জিত ইতিহাস বিজড়িত হৈ আছে যি অসম চুক্তিৰ জৰিয়তে অসমীয়াৰ সাংবিধানিক ৰক্ষা কবচ অসমীয়াৰ স্বাধিকাৰ সুৰক্ষাৰ কথা কোৱা হৈছে সেই অসম চুক্তিক লৈ ল'ৰা ধেমালি ফুটবল খেলিছে নেকি সঁচাই ভূপেন বৰাই কোৱাৰ দৰে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে হয় শেহতীয়াকৈ অসম চুক্তিক লৈ কেতবোৰ বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে যাক লৈ এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে 2019 চনৰ 11 ডিচেম্বৰ য'ত সংসদত উত্থাপন কৰা হৈছিল জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক যাক লৈ সমগ্ৰ অসমত আন্দোলনৰ জোৱাৰ উঠিছিল জ্বলি উঠিছিল সমগ্ৰ ৰাজ্য আৰু এই আন্দোলন প্ৰশমিত কৰাৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এক উচ্চস্তৰীয় কমিটি গঠন কৰাৰ কথা উল্লেখ কৰিছিল 13 জনীয়া উচ্চস্তৰীয় কমিটি গঠন কৰাৰ কথা ঘোষণা কৰিছিল আৰু এই কমিটিয়ে প্ৰতিবেদন দাখিল কৰিলে এটা দাৰি কমা সলনি নোহোৱাকৈও কাৰ্যকৰী কৰা হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল আৰু মূৰকত কি হ'ল সেয়া আমি দেখিছোঁ সংসদত গৃহমন্ত্ৰীগৰাকীৰ সেই সদম্ভ ঘোষণা পৰৱৰ্তী সময়ছোৱাত কি ৰূপ পালে আমি সকলোৱে দেখিছোঁ অতি ৰহস্যজনকভাৱে সেই উচ্চস্তৰীয় কমিটিয়ে প্ৰস্তুত কৰা প্ৰতিবেদন গ্ৰহণ কৰিবলৈও সেই একেজন গৃহমন্ত্ৰীৰে কিন্তু সময় নহ'ল ৰহস্যজনক স্থিতি গ্ৰহণ কৰিলে কেন্দ্ৰীয় চৰকাৰে আৰু তাৰ সমান্তৰালকৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ তদানীন্তন সদস্য সচিবজনেও সেই প্ৰতিবেদনত স্বাক্ষৰ কৰাৰ পৰা বিৰত থাকিল সিও এক ৰহস্যৰ বিষয় আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰে পৰামৰ্শ দিলে যে তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত প্ৰতিবেদন দাখিল কৰিবলৈ কিন্তু কি কাৰণত মোদী চৰকাৰে সেই প্ৰতিবেদন গ্ৰহণ কৰিবলৈ প্ৰস্তুত নহ'ল সেই কথা বুজিবলৈ আৰু কাৰো বাকী নাথাকিল পৰৱৰ্তী সময়ত আমি জনাওঁ আপোনালোকক 2019 চনৰ 15 জুলাইত কা আন্দোলনৰ মাজত কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰণালয়ে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত অধ্যক্ষতাত গঠন কৰিছিল সেই 13 জনীয়া উচ্চস্তৰীয় কমিটি আৰু 2020 চনৰ 25 ফেব্ৰুৱাৰীত নিজৰ প্ৰতিবেদন তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত জমা দিলে বিপ্লৱ শৰ্মাৰ অধ্যক্ষতাত গঠিত উচ্চস্তৰীয় কমিটিয়ে আৰু তাৰ মাজতে ৰাজ্য চৰকাৰৰ তীব্ৰ হেঁচাত মন্ত্ৰী অতুল বৰাৰ নেতৃত্বত এখন উপ সমিতি গঠন কৰা হৈছিল এই বিষয়সমূহ অধ্যয়নৰ বাবে কিন্তু সেই অধ্যয়নো আজি পৰ্যন্ত সম্পূৰ্ণ কৰিব নোৱাৰিলে মন্ত্ৰী অতুল বৰাৰ উপ সমিতিয়ে আৰু এনে এক সময়তে এটা বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে যে অসম চুক্তি ৰূপায়ণৰ কৰ্তৃত্ব হেনো ৰাজ্য চৰকাৰৰ ওপৰতহে আছে কেন্দ্ৰীয় চৰকাৰৰ হাতত তাৰ কৰ্তৃত্ব নাই এই কথা আৰ টি আইৰ এক তথ্যমতে জানিব পৰা হৈছে এগৰাকী সংবাদকৰ্মীৰ আৰ টি আই তথ্যত এই কথা পোহৰলৈ আহিছে যে অসম চুক্তি ৰূপায়ণৰ দায়িত্ব ৰাজ্য চৰকাৰৰ হাতত কেন্দ্ৰীয় চৰকাৰৰ হাতত নহয় কিন্তু 1985 চনৰ সেই ঐতিহাসিক অসম চুক্তি ভাৰত চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত সম্পন্ন হৈছিল কিন্তু এতিয়া তাৰ দায়িত্ব তাৰ কৰ্তৃত্ব ৰাজ্য চৰকাৰৰ হাতত কিয় অৰ্পণ কৰা হ'ল কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই তথ্য কিয় প্ৰকাশ কৰা হ'ল তাকে লৈ এই মুহূৰ্তত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যি অসম চুক্তিৰ জৰিয়তে 80% খিলঞ্জীয়াৰ বাবে অসম সংৰক্ষণৰ দাবী কৰা হৈছিল ঠিক তেনেদৰে বিধানসভা আৰু স্থানীয় নিগম নিকায়তো 80% আসন অসমীয়াৰ বাবে অসমীয়া মানুহৰ বাবে সংৰক্ষণৰ প্ৰস্তাৱ ৰখা হৈছিল সেই সকলো প্ৰতিশ্ৰুতি সকলো প্ৰস্তাৱ এতিয়া যেন বুমেৰাঙত পৰিণত হ'ল ধোৱাচাঙত উঠিল অসম চুক্তিৰ 6 নম্বৰ দফা আৰু যাৰ বাবেই এ পি চি চিৰ সভাপতি ভূপেন বৰাই কটাক্ষ কৰি অসম চুক্তিক এটা ফুটবলৰ লগত তুলনা কৰি এফালে যদি কেন্দ্ৰীয় চৰকাৰে এই ফুটবল খেলিছে আনফালে ৰাজ্য চৰকাৰে খেলিছে কাৰণ চৰকাৰ আহিছে চৰকাৰ গৈছে অসম চুক্তিক লৈ প্ৰতিশ্ৰুতিৰ ওপৰত
প্ৰতিশ্ৰুতি প্ৰদান কৰি গৈছে আৰু যেন ফুটবল খেলে খেলি আছে আৰু তাৰ মাজতে ৰেফাৰীৰ ভূমিকা গ্ৰহণ কৰিব আছুৱে নে কাৰোবাৰ পক্ষ ল'ব কাৰোবাৰ সমৰ্থন কৰিব কাৰোবাক সমৰ্থন কৰিব আছুৱে আছুৰ স্থিতিক লৈও এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে ৰাজ্যজুৰি এতিয়া অসম চুক্তি এক কথাত ক'বলৈ গ'লে বুমেৰাঙত পৰিণত হৈছে অসম চুক্তিৰ ছয় নম্বৰ দফা অথলে যাব নেকি এতিয়া 855 গৰাকীৰ ৰক্তৰঞ্জিত সেই ইতিহাস